মই এই ভিডিঅ' তোমালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ ক্লাছ ছেভেনৰ অনুশীলনী 6.2ৰ 3, 4, 5 আৰু 6 এই চাৰিটা অংক। তোমালোকে স্ক্ৰীণত মোৰ এই অংকৰ প্ৰশ্নকেইটা তোমালোকে পাই যাবা, চাবা। ইয়াৰ 3 নম্বৰ প্ৰশ্নটো দিয়া আছে, এটা ত্ৰিভুজৰ বহিকোণৰ মাপ 70 ডিগ্ৰী আৰু ইয়াৰ দূৰৱৰ্তী অন্তকোণ দুটাৰ অন্তকোণ এটাৰ মাপ 25 ডিগ্ৰী হ'লে আনটো দূৰৱৰ্তী অন্তকোণৰ মাপ কিমান? তো 3 নম্বৰ প্ৰশ্নটোত আমাক 3 নম্বৰ প্ৰশ্নটো সমাধান কৰোঁ মই। এতিয়া সমাধান কৰোঁতে আমি লিখি ল'ম, দিয়া আছে ত্ৰিভুজটোৰ এটা বহিকোণ সমান 70 ডিগ্ৰী, বহিকোণৰ মাপ দিয়া আছে 70 ডিগ্ৰী, ত্ৰিভুজটোৰ এটা দূৰৱৰ্তী অন্তকোণ কিমান? অন্তকোণ আমাক দিয়া আছে 25 ডিগ্ৰী। এতেকে ত্ৰিভুজটোৰ আনটো দূৰৱৰ্তী অন্তকোণৰ মাপ সমান কিমান? প্ৰশ্নবোধক চিন দেখিছেনে? ছাত্ৰ ছাত্ৰীসকল, যিটো প্ৰশ্ন দি আছে সেই প্ৰশ্নটোকে মই মোৰ উত্তৰত লিখি ল'লোঁ। ত্ৰিভুজটোৰ এটা বহিকোণ 70 ডিগ্ৰী, এটা দূৰৱৰ্তী অন্তকোণ 25 ডিগ্ৰী, আনটো দূৰৱৰ্তী অন্তকোণ সমান কিমান? এতিয়া আমি জানো যে দূৰৱৰ্তী অন্তকোণ দুটাৰ যোগফল কিমান হয়? 70 হয়, মানে বহিষ্ঠ কোণৰ মাপৰ সমান হয়, দেখিছানে? ইয়াত এতিয়া আমি যদি ধৰা হ'ল আনটো দূৰৱৰ্তী অন্তকোণৰ মাপ সমান কিমান বুলি ধৰি লওঁ? এক্স বুলি ধৰি লওঁ, ধৰিব পাৰিছেনে? আমি ধৰি লৈছোঁ আনটো দূৰৱৰ্তী অন্তকোণৰ মাপ যিটো আমাক উলিয়াব দিছে সেইটোক এক্স বুলি। এতিয়া ত্ৰিভুজৰ ধৰ্ম মতে আমি কি লিখিব পাৰোঁ চোৱা? ত্ৰিভুজৰ ধৰ্ম মতে আমি লিখিম, আমি জানো যে ত্ৰিভুজৰ বহিকোণ সমান দূৰৱৰ্তী অন্তকোণ দুটাৰ যোগফল দেখিলা? এইটো হ'ল আমাৰ ধৰ্মটো, যিটো ধৰ্ম আমি মনত ৰাখিব লাগিব, যে ত্ৰিভুজৰ যিকোনো এটা বহিকোণ ইয়াৰ দূৰৱৰ্তী অন্তকোণ দুটাৰ যোগফলৰ সমান হয়। এতেকে বহিকোণটো যদি আমাক 70 ডিগ্ৰী দিয়া থাকে আৰু অন্তকোণ দুটাৰ ভিতৰত এটাৰ দিয়া আছে 25 ডিগ্ৰী মাপ আৰু এটা আমি ধৰি লৈছোঁ এক্স বুলি, তেতিয়াহ'লে আমি এই ধৰ্মৰ মতে আনটো কোণ উলিয়াই ল'ব পাৰিম। যদি 70 ডিগ্ৰী মানে যদি এইটো হয়, 70 ডিগ্ৰী সমান 25 ডিগ্ৰী যোগ এক্স হয়, তেতিয়াহ'লে 25 ডিগ্ৰী যোগ এক্স সমান কি হ'ব?
70 ডিগ্রি হব। এতিয়া এক্স মানে কি হব, 70 ডিগ্রি বিয়োগ কি হব 25 ডিগ্রি। ইতিমধ্যে মই এনেকুৱা এটা অঙ্ক তোমালোকৰ লগত আলোচনা কৰিছিলোঁই, গতিকে এক্সৰ মান আমি পাই যাম 10ৰ 5 গোল থাকিল 5, 6ৰ 2 গোল থাকিল 4, 45 ডিগ্রি। এতেকে আনটো দূৰৱৰ্তী অন্তকোণ, আনটো দূৰৱৰ্তী অন্তকোণ কি হ'ব, আনটো দূৰৱৰ্তী অন্তকোণ 45 ডিগ্ৰী যোগফল বা মাপৰ হ'ব। তো এইটো আছিল আমাৰ প্ৰশ্ন নম্বৰ 3। প্ৰশ্ন নম্বৰ 4টোত আমাক দিয়া আছে ত্ৰিভুজৰ ত্ৰিভুজ এটাৰ বহিকোণৰ দূৰৱৰ্তী অন্তকোণ দুটা ক্ৰমে 60 ডিগ্ৰী আৰু 80 ডিগ্ৰী, তে বহিকোণৰ মাপ কিমান। এইবাৰ আমি আৰু বহিকোণৰ মাপ আমি উলিয়াব লাগিব, হয়নে? তে এই 4 নম্বৰ প্ৰশ্নটোত আমি সমাধান বুলি লিখিলোঁ, দেখিছা? 4 নম্বৰ প্ৰশ্নটোত আমি আকৌ কি কৰিম, লিখিম, আমি জানো যে ত্ৰিভুজৰ বহিকোণ সমান দূৰৱৰ্তী অন্তকোণৰ যোগফল, অৰ্থাৎ এই ধৰ্মটোৰ মতে আমি ত্ৰিভুজৰ বহিকোণ কি পাম, দূৰৱৰ্তী অন্তকোণ দুটাৰ যোগফলৰ সমান। গতিকে দূৰৱৰ্তী অন্তকোণ কি আছে, দূৰৱৰ্তী অন্তকোণ আছে 60 ডিগ্ৰী আৰু 80 ডিগ্ৰী। চ' 60 আৰু 80 যোগ হৈ পিনে কি হ'ল 140 ডিগ্ৰী। তো এইটো আছিল আমাৰ 4 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। তো ছাত্ৰ ছাত্ৰীসকল, দেখিলা আমি 4 নম্বৰ প্ৰশ্নটোৰ উত্তৰ কেনেকৈ পালোঁ। আমি আমাৰ ত্ৰিভুজৰ ধৰ্ম এটা ব্যৱহাৰ কৰি দূৰৱৰ্তী অন্তকোণ দুটাত মাপ দিয়া আছিলে, সেই দূৰৱৰ্তী অন্তকোণ দুটাৰ মাপ যোগ কৰি দিলেই আমি বহিকোণটো পাই যাম। এতিয়া আমি আগবাঢ়িব বিচাৰিছোঁ 5 নম্বৰ প্ৰশ্নটোলৈ। এই 5 নম্বৰ প্ৰশ্নটো, এটা ত্ৰিভুজৰ বহিকোণৰ যোগ 114 ডিগ্ৰী দিয়া আছে আৰু তাৰ দূৰৱৰ্তী অন্তস্থ কোণ এটা 25 ডিগ্ৰী হ'লে আনটো কিমান উলিয়াব দিছে। এই প্ৰশ্নটো আৰু 3 নম্বৰ প্ৰশ্নটো একেই। মই 3 নম্বৰ প্ৰশ্নটো যিদৰে সমাধান কৰিলোঁ সেইদৰে তোমালোকে 5 নম্বৰ প্ৰশ্নটো সমাধান কৰিবা। আৰু 6 নম্বৰ প্ৰশ্নটো চোৱা, এটা ত্ৰিভুজৰ এটা বহিকোণৰ বিপৰীত অন্তস্থ কোণ দুটা ক্ৰমে 49 ডিগ্ৰী আৰু 41 ডিগ্ৰী হ'লে বহিকোণৰ যোগ কিমান। ইয়াত প্ৰশ্নটোত উল্লেখ কৰি দিয়া আছে দূৰৱৰ্তী অন্তকোণক বিপৰীত অন্তকোণ বুলিও কোৱা হয় বুলি উল্লেখ কৰিছে। তাৰমানে 6 নম্বৰ প্ৰশ্নটো আৰু 4 নম্বৰ প্ৰশ্নটোৰ সমাধান একেধৰণৰ হ'ব। গতিকে ছাত্ৰ ছাত্ৰীসকল, মই ভাবোঁ তোমালোকে প্ৰশ্ন মই কৰি দিয়া অংক দুটা বুজি পাইছা আৰু লগতে ইয়াৰ বাকী দুটা প্ৰশ্নও তোমালোকে কৰিব পাৰিবা আৰু এই দুটা কৰি মোক দেখুৱাবা। তেতিয়ালৈকে সকলোকে ধন্যবাদ জনাই মোৰ ভিডিঅ'টো সামৰিছোঁ।